ইয়াতে ভাত খাই এখন হোটেলত আহিলো ভাত খাই এতিয়া আজি আমার ট্রেন সরাইঘাট ট্রেন ট্রেন এই ট্রেনের টাইম কেটে 6টা বাজে আমার সরাইঘাট ট্রেন টিকিট কনফার্ম হয়েছে আমি এরপর ভাত খাই ট্রেন লাই যাম নিয়ারপোর স্টেশন থেকে আসসালামু আলাইকুম আশা করি আপনার সকলে ভালো আছে মই ভালো আছো রুলিয়া আহমেদ কুকিং ব্লগ লৈ আপনাদের আদরণ জানাইছো তেতিয়া হোটেলত আমি ভাত খাবলে বহিছো ইয়ারপর খাওয়া লওয়া কই করি আমি স্টেশনলে যাম তেতিয়া আমি যাই আছো স্টেশনলে রাস্তাত আছো তো আমি আছো পিলপিলি তো ওয়েস্ট বেঙ্গলের মানুষে পিলপিলি পটু বলি কয় তো আমি পিলপিলি বলি মাত দিও যেহেতু বুঝিয়ে নাপায় যেতিয়া মই বনাবলোঁ যে পিলপিলি টটু বুলি কয় তেতিয়া টটু বুলি মাত দিছোঁ পিলপিলি ৰখাইছে পিলপিলিত আছোঁ আমি এতিয়া তেতিয়া ষ্টেচনলৈ যাই আছোঁ কিবা পূজা আছে নাজানো কি পূজা তো মানুহে এনেকৈ সাজি সুজি ড্ৰেছ পাতি কৰি কিবা যাই আছে কিবা পূজা আছে বুলি তো অলপ পিছত ষ্টেচন পাম যেহেতু আমি পিলপিলি পৰা নামিলোঁ অলপ সময়ৰ কাৰণে ট্ৰেইনৰ আমি এতিয়া হোটেলৰ পৰা ভাত খাই আহিছোঁ তো ভাবিছোঁ ট্ৰেইনত কিবা খাব লাগিব ৰাতি নহ'লে ভোক লাগিব তো ইয়াৰ পৰা আমি কিবা পেকিং কৰি লৈ যাম তো হোটেলত খাইছোঁ বহুত আগতে খাইছোঁ বহুত দেৰি হৈছে তেতিয়া দুটা বজাত খাইছোঁ তো ৰাতি ভোক লাগিবৰ কাৰণে অলপ কিবা এগ ৰোল কিবা পেক কৰি লৈ যাম পেক কৰা হ'ল তেতিয়া আমি ষ্টেচনলৈ লৈ যাম এতিয়া আমি ভোলপুৰ শান্তি নিকেতন ষ্টেচন পালোঁ এতিয়া 6টা বজাত ট্ৰেইন তে এই ল'ৰাকেইটা আছে আমাৰ অসমৰ হয় ৱেষ্ট বেংগলত মোৰ ছোৱালীৰ লগত বিয়েত কৰি আছে সিহঁতৰ লগ পালোঁ এই বোলপুৰ ষ্টেচনত তো ভাবিছোঁ অলপ সিহঁতৰ ভিডিঅ' বনাওঁ একেলগে পৰীক্ষা দিছে সিহঁতেও শৰাইঘাট ট্ৰেইনত যাব আমাৰ লগত তো এতিয়া আমি প্লেটফৰ্মত আছোঁ চব কিমান ধুনীয়া ষ্টেচনত গাৰ্ডেন বনাইছে বহুত ভাল লাগিছে মই চাইছোঁ বহুত ভাল লাগিছে সেইকাৰণে অলপ ভিডিঅ' বনালোঁ আপোনালোকে চাওক বহুত ভাল লাগিছে তেতিয়া 10 মিনিট বাকী আছে ট্ৰেইন আহিব এতিয়া 2 মিনিট বাকী আছে ট্ৰেইন আহিব তেতিয়া আমি ট্ৰেইনৰ ভিতৰত আছোঁ তো ছেকেণ্ড ক্লাছ এচি ডবা বহুত ঠাণ্ডা মোৰ বহুত বেয়া লাগিছে মোৰ ভাল লগা নাই যিহেতু মোৰ নাৰ্ভৰ বেমাৰ আছে তো বহুত এচি মোৰ গাটো বেয়া লাগি আছে তেতিয়া মই অলপ ভিতৰৰ পৰা বাহিৰত থিয় হ'ম তো মই ভিতৰৰ পৰা বাহিৰত অলপ সময়ৰ কাৰণে থিয় হৈছোঁ দৰ্জাৰ কাষত এতিয়া অলপ ভাল লাগিছে তো বাহিৰত থিয় হৈ আছোঁ এতিয়া বাজে 6:30 তে বাহিৰত থিয় হোৱাৰ পিছত অলপ গাটো মোৰ ভাল লাগিছে বহুত ভাল লাগিছে এতিয়া ভিতৰলৈ যাম ভিতৰৰ পৰা বেডিংবিলাক লৈ আহিম তো গাড়ী লেট হৈ আছে 7:30-8 বাজিব বঙাইগাঁও ষ্টেচন পাব ভিতৰৰ পৰা বেডিং লৈ বাহিৰলৈ ওলাই আহিলোঁ দৰ্জা কাষত থিয় হৈছোঁ তো 10 মিনিট টাইম আছে বঙাইগাঁও ষ্টেচন পাওঁ এতিয়া গাড়ী লেট হ'লে ভাল নালাগে এতিয়া 10 মিনিট বাকী আছে তো মোৰ ভিডিঅ' মই ইমানতে শেষ কৰিলোঁ